যদি আপোনাৰ বিজনেছ প্ৰফাইলটো ইতিমধ্যে ৰিজেক্ট হৈছে তেতিয়াহ'লে নেক্সট তিনিটা কাম একেবাৰেই নকৰিব এটা দিনতে বাৰে বাৰে এডিট কৰিবলৈ কাৰণে চেষ্টা কৰা যেতিয়া আমাৰ গুগল বিজনেছ প্ৰফাইলটা ৰিজেক্ট হৈ যায় তেতিয়াহ'লে বাই ডিফল্ট আমি পেনিক কৰোঁ বাৰে বাৰে সেইটো কিমান সোনকালে পাৰি ঠিক কৰিবৰ কাৰণে চেষ্টা কৰোঁ এই সোনকালে ঠিক কৰিবৰ কাৰণে চেষ্টা কৰা অৱস্থাত কি হয় আমি বাৰে বাৰে আপডেট বাটনটো ক্লিক কৰোঁ বা বাৰে বাৰে সেইটো কিবা কিবি চেঞ্জেছ কৰি থাকোঁ এইটো যদি কৰোঁ তেতিয়াহ'লে গুগলে সেই একাউণ্টটো বেছি ছাছপিচিয়াছ হিচাপে চাই পেলাই কি কৰে সেইটো ৰিজেক্ট কৰি থৈ দিয়ে বা পিছলৈ আমাৰ সেইটোত কিবা চেঞ্জ কৰিলেও একচেপ্ট নোহোৱা হয় প্ৰথম পইণ্টটো হৈছে কেতিয়াও এদিনতে মাল্টিপল টাইমছ এডিট নকৰিব এবাৰ এডিট কৰক তাৰপিছত অলপমান গুগলৰ চিষ্টেমটো বুজিবলৈ বা তাক ৰেছপন্ড দিবৰ কাৰণে অলপমান সময় দিয়ক আপোনাৰ একাউণ্টটো ৰিজেক্ট হৈ গ'ল লগে লগে আপুনি এটা নতুন একাউণ্ট খুলি ল'লে নতুন প্ৰফাইল এটা বনালে ছেইম নাম ছেইম এড্ৰেছ ছেইম ফোন নাম্বাৰ ছেইম ৱেবছাইট আপুনি ভাবে নেকি গুগলে এইটো ডিটেক্ট কৰিব নোৱাৰিব গুগলে ইজিলি ডিটেক্ট কৰি ল'ব সেইকাৰণে আপুনি কি কৰা উচিত যদিহে আপোনাৰ প্ৰফাইল ৰিজেক্ট হৈ গৈছে আপুনি নতুন প্ৰফাইল কেতিয়াও নবনাব তাৰ সলনি আপুনি কি কৰক আপোনাৰ পুৰণা প্ৰফাইলটো কিয় ৰিজেক্ট হৈছে সেইটো চাওক সেইটো কেনেকৈ ৰেক্টিফাই কৰিব পাৰে সেইটো ভাবক নতুন প্ৰফাইল কেতিয়াও নবনাব প্ৰফাইলটো ৰিজেক্ট হৈ যোৱাৰ লগে লগে আমি ভাবো সোনকালে কৰিবৰ কাৰণে আমি ফেক ডকুমেণ্ট আপলোড কৰি দিওঁ বা ফেক এড্ৰেছ দি দিওঁ সেইটো কেতিয়াও নকৰিব গুগলে আজি নহয় কালি আপোনাৰ একাউণ্টটো ডিটেক্ট কৰি ল'ব আৰু যদি ডিটেক্ট কৰি লয় আৰু ইতিমধ্যে আপোনাৰ যদি মানুহৰ মাজত সেইটো পপুলাৰ হয় তাৰ পাছত ৰিজেক্ট কৰিলে বেছি প্ৰব্লেম পাব সেইকাৰণে ফেক এড্ৰেছ ফেক ডকুমেণ্ট কেতিয়াও নকৰিব তাৰ সলনি যোনবোৰ ডকুমেণ্ট গুগলক লাগে সেইবোৰ একদম বেছিক ডকুমেণ্ট হয় সেই ডকুমেণ্টখিনি যদি আপুনি যোগাৰ কৰিব পাৰে তেতিয়াহ'লে পাৰ্মানেণ্টলি আপোনাৰ একাউণ্টটো গুগল মাই বিজনেছ বা গুগল বিজনেছ প্ৰফাইলত থাকিবই থাকিব বিজনেছ প্ৰফাইলটো কিয় ৰিজেক্ট হৈ গৈছে সেইটো জানিবৰ কাৰণে প্ৰথম পইণ্টটো হৈছে আপুনি নিজৰ মেইলটো খুলি চাওক যিকোনো এটা প্ৰফাইল যেতিয়া ৰিজেক্ট হৈ যায় বা ছাছপেণ্ড হৈ যায় যিকোনো ধৰণৰ একশ্যন ল'লে গুগলে আপোনাক এটা মেইলৰ যোগে নটিফাই কৰে সেই মেইলটো পঢ়ি চাওক যে সেই মেইলটোত কি লিখা আছে যদি মেইলটোত যি ধৰণৰ কথাখিনি লিখা আছে আপুনি বুজি পায় তেতিয়াহ'লে আপুনি সেইমতে ৰিয়েক্ট কৰক যদি কিবা অংশ বুজি নাপায় তেতিয়াহ'লে সেই অংশটো গুগল চাৰ্চ কৰিবলৈ চেষ্টা কৰক গুগল চাৰ্চত আপুনি গম পাব যে সেই ইমেইলটো বা সেনেধৰণৰ ইমেইল আহিলে আৰু মানুহবোৰে কেনেধৰণে ছল্ভ কৰিছে আপুনি সেইটো চাই পেলাই নিজৰ বিজনেছটোৰ লগত ইমপ্লিমেণ্ট কৰি পেলাই নিজৰ একাউণ্টটো এক্টিভ কৰিবৰ কাৰণে চেষ্টা কৰিব পাৰে যদিহে আপোনাৰ ডেটা মিছমেটছ আছে ৱেবছাইটৰ লগত মানে ৱেবছাইটত এটা ডেটা আৰু গুগল মাই বিজনেছত এটা ডেটা তেতিয়াহ'লে সেইটো ৰিজেক্ট হ'ব পাৰে সেইকাৰণে আপুনি ভেৰিফাই কৰক আপোনাৰ ৱেবছাইটৰ যোনটো নাম ফোন নাম্বাৰ এড্ৰেছ ইত্যাদিবোৰ শুদ্ধকৈ আছে নাই প্লাছ ছেইম বস্তুটো গুগল মাই বিজনেছত ছেইম আছে নাই এইটো একজেক্টলি যদি ছেইম নাথাকে তেতিয়াহ'লে গুগল মাই বিজনেছৰ প্ৰফাইলটো ৰিজেক্ট হোৱাৰ সম্ভাৱনা থাকে যদিহে ৰিয়েল প্ৰুফৰ কাৰণে গুগল বিজনেছ প্ৰফাইলটো ৰিজেক্ট হৈছে তেতিয়াহ'লে ৰিয়েল প্ৰুফটো যোগাৰ কৰিবলৈ চেষ্টা কৰক GST ডকুমেণ্ট এখন বনাবৰ কাৰণে চেষ্টা কৰিব পাৰে ইলেক্ট্ৰিচিটি বিল হ'লেও গুগলে এইটো একচেপ্ট কৰে বা ইণ্টাৰনেট বা ব্ৰডবেণ্ডৰ যদি আপোনাৰ বিল আছে সেইটোও গুগলে একচেপ্ট কৰে ইয়াৰ লগতে গুগলে যোনটো একচেপ্ট কৰা পেৰামিটাৰ হৈছে সেইটো হৈছে চাইনবোৰ্ড গুগলে একচেপ্ট কৰে সেই চাইনবোৰ্ডখন আইৰণ ফ্ৰেমত থাকিব লাগিব আৰু ৰাস্তাৰ পৰা সেইখন দেখা পোৱাৰ নিচিনাকৈ থাকিব লাগিব সেই ধৰণৰ যদিহে আপোনাৰ ঘৰতো আছে তেতিয়াহ'লে ঘৰৰ সন্মুখত এখন লগাবৰ কাৰণে চেষ্টা কৰক যদিহে গুগলে ভেৰিফাই কৰে তেতিয়াহ'লে সেই চাইনবোৰ্ডখন দেখুৱালে আপোনাৰ একাউণ্টটো একচেপ্ট হৈ যাব বা ছাছপেনশ্যনটো উঠি যাব গোটেইখিনি কাম কৰিহে একেবাৰে এপ্লাই কৰিব বাৰে বাৰে এটা এটা কাম কৰি পেলাই এপ্লাই নকৰিব বাৰে বাৰে যদি এপ্লাই কৰে তেতিয়াহ'লে বাৰে বাৰে ৰিজেক্ট কৰি থাকিলে আপোনাৰ একাউণ্টটো ৰিজেক্ট হৈ থকাৰ চান্সেছ বাঢ়ি যায় সেইকাৰণে এতিয়ালৈকে কোৱা গোটেই কামখিনি একেবাৰতে কৰিব এবাৰতে এপিল কৰিব তেতিয়াহ'লেহে আপোনাৰ বিজনেছটো একেবাৰতে একচেপ্ট হৈ যোৱাৰ সম্ভাৱনা আছে এতিয়া আহিলো গুগল মাই বিজনেছটো ৰিজেক্ট হৈ গ'ল বা ছাছপেণ্ড হৈ গ'ল নতুনকৈ এক্টিভ হ'বলৈ কিমান সময় লাগে এনচাৰটো হৈছে কোনেও নাজানে গুগল মাই বিজনেছৰ এটা একাউণ্ট এবাৰ ৰিজেক্ট হৈ গ'লে সেইটো একচেপ্ট হ'বনে নহয় সেইটো আকৌ ছাছপেনশ্যনৰ পৰা ছাছপেনশ্যন উঠিবনে নাই কোনেও আপোনাক ক'ব নোৱাৰে আপুনি মাত্ৰ গুগলৰ যোনটো গাইডলাইন আছে সেইটো ফ'ল' কৰিব পাৰে গুগলৰ যোনটো চিষ্টেম আছে সেইটো ফ'ল' কৰিব পাৰে কিন্তু আপুনি কোনেও এইটো গেৰেণ্টি দিব নোৱাৰে যে 2 দিনত উঠি যাব 2 সপ্তাহত উঠি যাব কোনেও নোৱাৰে আপুনি ফ'ল' কৰিবৰ কাৰণে চেষ্টা কৰক যদিহে নহয় তেতিয়াহ'লে আপুনি নতুনকৈ বেলেগ নামেৰে কৰিব লাগিব কিন্তু ছেইম বস্তুটো একচেপ্ট হ'বই বা সেই ছাছপেনশ্যনটো উঠি যাবই বুলি আপোনাক কোনেও গেৰেণ্টি দিব নোৱাৰে যদিহে আপোনাৰ ইনফৰমেশ্যনখিনি ঠিক আছে আৰু আপুনি যোনখিনি জেগাত আছে সেইটো একচুৱেলি আপোনাৰ বিজনেছটো তাত আছে তেতিয়াহ'লে আপুনি গুগলত এপিল কৰিব পাৰে ভিডিঅ' ভেৰিফিকেশ্যন বা ইত্যাদি ভেৰিফিকেশ্যন মেথডবোৰ ইউজ কৰি পেলাই সেই ধৰণে এডভান্স লেভেলত আপুনি নিজৰ একাউণ্টটো একচেপ্ট কৰাব পাৰে গুগল মাই বিজনেছটো কোনো মেজিক নহয় এইটো এটা চিষ্টেম হয় এইটো এটা এলগৰিথম হয় কেইটামান কথা মনত ৰাখিব এটা বিজনেছৰ এটা একাউণ্ট থাকিব লাগিব ডেটা সদায় কনচিষ্টেণ্ট ৰাখিব ৱেবছাইট আৰু গুগল মাই বিজনেছৰ ডেটা ছেইম থাকিব এইটোৱে আপোনাক গুগল মাই বিজনেছৰ
সাসপেনশনটো নকৰে প্লাস এসইওত আপোনালোকৰ এডভান্টেজ দিব 3 নম্বৰ পইণ্টটো হৈছে মিনিমাম এডিট কৰিব যেতিয়াহে এসেনশিয়াল তেতিয়াহে গুগল মাই বিজনেছৰ একাউণ্টটো এডিট কৰিব আশা কৰিছো ভিডিওটো ইমানখিনিলৈকে চাই পেলাই ভাল পালে যদিহে আপোনাৰ গুগল মাই বিজনেছ ৰিলেটেড কিবা প্ৰবলেম হৈ আছে সাসপেন্ড হৈছে বা ৰিজেক্ট হৈছে বা কিবা কাৰণে আপোনাৰ বিজনেছটো ওপৰত আহা নাই তেতিয়াহলে যিটোৱে প্ৰবলেম পাই আছে আপোনালোকে কমেন্টত আমাক জনাব পাৰে যদিহে আপোনালোকে কমেন্টত আমাক জনায় তেতিয়াহলে আমি আপোনালোকক টেকনিক্যাল কনসালটেন্সি দিবৰ কাৰণে চেষ্টা কৰিম আমি আপোনালোকক ফোন কৰি পেলাই কথাখিনি বুজাই দিম কি কাৰণে আপোনাৰ হৈছে সেই ধৰণৰ কথা পাবৰ কাৰণে আপুনি আমাক যোগাযোগ কৰিব পাৰে ভিডিওটো যদি ইমানখিনিলৈকে চাই ভাল পালে বা আন কাৰোবাৰ সহায় হ'ব পাৰে বুলি ভাবিছে তেতিয়াহলে তেওঁলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিওটোত এটা লাইক আৰু সাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিছো থ্যাংক ইউ